শিৰোনাম ফাগুনৰ বাটেৰে নামি আহে বহাগ। ফাগুনৰ মায়াবী পৰশ হিয়াত গুজি লৈ গৰ্ভৱতী হয় চত। ফেবেলি লতা ফুলক বা নুফুলক, নাহৰৰ সুগন্ধিয়ে স্পন্দন তোলে ৰঙা কলিজাত। শীতে জঠৰ কৰা লাওনি দুহাত, শীতে কাঙাল কৰা বাখৰুৱা মন। কুলি কেতেকীৰ অমিয়া মাতৰ সুৰত ৰ'দঘাই জীৱন। বৰষুণৰ জখলাৰে বগাই যায় সেউজ সপোন। কুঁহিপাতে বাখৰ সিঁচে, নাহৰ তগৰে সুগন্ধি ছটিয়াই কি কথা পাতে বহাগীৰ কানে কানে। কপৌৱে নকলে যি কথা, কিদৰে জাগি উঠে বাসন্তী কামনা। ৰূপহী পলাশে সি কথা ভালকৈয়ে জানে। ঢোলৰ গুমগুমনি পেপাৰ টিহকিয়নিয়েৰে গৌবাটৰ ধূলি উৰুৱাই মদাৰ শিমলুৱে ৰঙা কৰা বাট। ফাগুনতকৈ বেছি ভালকৈ জানেনো কোনে নাচনী বহাগক নহাজ পিন্ধাবলে।